নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, যদি আপোনালোক এই চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে আমাৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকলৈ আটাইতকৈ আগিয়ে যায়। তো বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি বনাম এই বাঁহৰ কলম দানিটো। আৰু যদি আপুনিও এই কলম দানিটো বনাব বিচাৰে তেনেহ'লে খুব সহজতে নিজৰ ঘৰতে বনাব পাৰিব। আৰু তাৰ বাবে কি কি সঁজুলিৰ প্ৰয়োজন হ'ব আপুনি ভালদৰে চাই ল'ব। আমাক প্ৰথমতে লাগিব এনেকুৱা ধৰণৰ এটা বা দুটা বাঁহৰ সৰু সৰু চুঙা আৰু লগতে এফাল ডাঙৰ বাঁহৰ এটি সৰু টুকুৰা। দেখিছে, এনেকুৱা ধৰণৰ সৰু সৰু দুটা চুঙা, এটা হ'লেও চলিব। এখন হেকচু, এখন কটাৰী বা যিকোনো কাটিব পৰা বস্তু আৰু এডাল কাঠ পেঞ্চিল বা মাৰ্কাৰ হ'লেও হ'ব। আৰু লগতে আপোনালোকক এখন চিজ পেপাৰৰ খুব প্ৰয়োজন হ'ব। আৰু যদি আপুনি বস্তুটো ডেক'ৰেশ্যন কৰিব বিচাৰে তেনেহ'লে ডেক'ৰেশ্যন কৰিবৰ বাবে কেইটামান সৰু সৰু বস্তুৰ প্ৰয়োজন হ'ব। আৰু সেইবিলাক আপোনাক মই ভিডিঅ'টোৰ পাছত দেখুৱাম। এনেদৰে আমি খুব সুন্দৰকৈ বাঁহৰ এই চুঙাটোৰ ওপৰৰ অংশখিনি চুচি ল'লোঁ। এতিয়া এনেদৰে সৰু সৰু টুকুৰা কৰিম আৰু এই টুকুৰাটো আমি বেঁকাকৈ কাটিম। ঠিক আছে, ইয়াৰ দৰে আৰু এটা টুকুৰা লাগিব, এইটো আমি এনেদৰে বেঁকাকৈ কাটিম। দুইটা সমান হ'ব লাগিব আৰু এটা বেঁকাকৈ নাকাটিলেও হ'ব। ঠিক আছে, খুব সুন্দৰকৈ আমি কামবোৰ কৰি ল'লোঁ। আৰু এতিয়া আটাইবিলাক বস্তুত খুব ভালদৰে চিজ মাৰিব লাগিব। আৰু আপুনি যিমান ভালদৰে চিজ মাৰিব বস্তুটোৰ ফিনিচিংটো সিমান বেছি ভাল হ'ব। অ'কে, আমি আটাইকেইটা বস্তুত খুব সুন্দৰকৈ চিজ মাৰি এটালোঁ। আৰু এতিয়া এই ফেব্ৰিকুইকটোৰ সহায়ত আমি এই বাঁহৰ চুঙাকেইটাক সেই তলৰ বাঁহৰ গুৰিডোখৰ লগত জোৰা দিম। ঠিক আছে, এটা জোৰা দিলোঁ, এইটোও লগাই দিলোঁ। এতিয়া এইটো আমি ভালদৰে আঠাৰ সহায়ত লগাই দিম। এতিয়া আপোনালোকে দেখিব পাৰিছে। আৰু ইয়াক আমি বৰ্তমান অলপ ডেক'ৰেশ্যন কৰিব বিচাৰিছোঁ। আৰু ডেক'ৰেশ্যনৰ বাবে মই ফেব্ৰিকল আঠা ব্যৱহাৰ কৰিম। এনেকুৱা ধৰণৰ এটা বাঁহৰ সৰু টুকুৰা আপোনালোকে কাটি ল'ব পাৰে। ঠিক আছে, আগফালে আৰু পাছফালে খুব ভালদৰে লগাই দিওঁ। আৰু এই মাজতো আমি দুটা এনেকুৱা বাঁহৰ সৰু টুকুৰা ব্যৱহাৰ কৰিছোঁ। আৰু ইয়াত আমি সৰু সৰু বাঁহৰ ষ্টিক ব্যৱহাৰ কৰিম ডেক'ৰেশ্যনৰ বাবে। ঠিক আছে, আৰু আমি অকল ইয়াতেই নহয় আৰু সকলো জেগাতে এই বস্তুটো লগাম। আপোনালোকে ফাইনেল ভিডিঅ'টোত দেখিবলৈ পাব। এয়া চাওক, আমি এইবিলাক লগোৱাৰ পাছত ইয়াত ধুনীয়াকৈ কালাৰ কৰি দিছোঁ। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।